নমস্কাৰ বন্ধু বান্ধৱীসকল, ছাকচেছ কেৰিয়াৰ এছামচন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিৰ এই ভিডিঅ'টোত অসম টেটৰ বাবে ইকনমিক্স অৰ্থনীতি বিজ্ঞানৰ অতি গুৰুত্বপূৰ্ণ 20টা MCQ টাইপ কুৱেশ্যন আলোচনা কৰিম। চ' ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ফাৰ্ষ্ট কুৱেশ্যনটো লৈছোঁ, অৰ্থনীতিৰ পিতৃ ফাদাৰ অফ ইকনমিক্স বুলি কাক জনা যায়? অৰ্থনীতিৰ পিতৃ বা অৰ্থনীতিৰ জনক আডাম স্মিথক জনা যায়। আডাম স্মিথ হ'ব এই কুৱেশ্যনটোৰ এনচাৰ, আডাম স্মিথ। নেক্সট কুৱেশ্যনটো লৈছোঁ, ইকনমিক শব্দটো কি ভাষাৰ পৰা আহিছে? ইকনমিক শব্দটো গ্ৰীক ভাষাৰ পৰা আহিছে, বন্ধুসকল মনত ৰাখিব, গ্ৰীক ভাষাৰ পৰা আহিছে। পৰিকল্পনা আয়োগ প্লেনিং কমিশ্যন কেতিয়া গঠন হৈছিল? অপশ্যন এ আছে 1950, অপশ্যন বি 1951, অপশ্যন চি আছে 1952 আৰু অপশ্যন ডি আছে 1949। চ' এইটোৰ এনচাৰ কি হ'ব? প্লেনিং কমিশ্যন আমাৰ 1950 গঠন হৈছিল, অপশ্যন এ। নীতি আয়োগৰ সম্পূৰ্ণ নামটো কি? নীতি আয়োগৰ সম্পূৰ্ণ নামটো, ফুল ফৰ্মটো হৈছে কি? নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া আয়োগ, নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া, নীতি আয়োগটো আয়োগ হৈছে। নীতি আয়োগ কেতিয়া গঠন হৈছিল? নীতি আয়োগ 1 জানুৱাৰী 2015 নীতি আয়োগ গঠন হৈছিল। আৰু এই নীতি আয়োগটোৱে যিটো প্লেনিং কমিশ্যন আছিল সেইটোক ৰিপ্লেচ কৰিছে, প্লেনিং কমিশ্যনক নীতি আয়োগে ই ৰিপ্লেচ কৰিছে। প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা ফাৰ্ষ্ট 5-year প্লেন কেতিয়া গঠন হৈছিল? ফাৰ্ষ্ট 5-year প্লেন, অপশ্যন এ আছে 1950, অপশ্যন বি 1951, অপশ্যন চি 1952, অপশ্যন ডি 1953। কিমান চনত ফাৰ্ষ্ট 5-year প্লেন আৰম্ভ হৈছিল? 1951, অপশ্যন কি হ'ব এইটোৰ এনচাৰ? অপশ্যন বি। আৰু এই ফাৰ্ষ্ট যি 5-year প্লেন আছিল প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়সীমাটো কেতিয়াবা দিব পাৰে এক্সামত, 1951ৰ পৰা 1956লৈ হ'ব এইটো সময়সীমা, মানে 1951ত ষ্টাৰ্ট হৈছিল। প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা ফাৰ্ষ্ট 5-year প্লেন কি আৰ্হিৰ আধাৰত গঠিত হৈছিল? অপশ্যন এ হেৰত দমাৰ আৰ্হি, অপশ্যন ডি নেহৰু মহলানবিছ, অপশ্যন চি আছে JW মিলাৰ, নে অপশ্যন ডি অপৰৰ এটাও নহয়। চ' আমাৰ যি প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা আছে সেইটো হেৰত দমাৰৰ আৰ্হিত গঠিত হৈছিল, অপশ্যন কি হ'ব? অপশ্যন এ। দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা কি আৰ্হিৰ আধাৰত গঠিত হৈছিল? অপশ্যন এ আছে কি নেহৰু মহলানবিছ, অপশ্যন বি আছে হেৰত দমাৰ, অপশ্যন চি JW মিলাৰ, নে অপশ্যন ডি অপৰৰ আটাইকেইটা আৰ্হিৰ ওপৰত গঠিত হৈছিল। কি হ'ব? দ্বিতীয় পঞ্চবাৰ্ষিক যি পৰিকল্পনা আছিল সেইটো নেহৰু মহলানবিছ আৰ্হিৰ আধাৰত গঠিত হৈছিল, অপশ্যন এ। ভাৰতৰ প্ৰথম বেংকটোৰ নাম কি? ভাৰতৰ প্ৰথম বেংকটোৰ নাম অপশ্যন আছে কি বেংক অফ বম্বে, অপশ্যন বি বেংক অফ হিন্দুস্তান, অপশ্যন চি বেংক অফ ইণ্ডিয়া আৰু অপশ্যন ডি আছে কি ভাৰতীয় ৰিজাৰ্ভ বেংক। চ' ভাৰতৰ প্ৰথম বেংকটো হৈছে কি বেংক অফ হিন্দুস্তান, অপশ্যন বি হ'ব এইটোৰ এনচাৰ। আৰু এইটো কিমান চনত গঠিত হৈছিল এইটো আহিব পাৰে 1770 চনত, মনত ৰাখিব 1770 চনত বেংক অফ হিন্দুস্তান গঠিত হৈছিল, ষ্টাব্লিছ হৈছিল। কিমান চনত 14টা বাণিজ্যিক বেংক ৰাষ্ট্ৰীয়কৰণ নেশ্যনেলাইজ কৰা হৈছিল? এইটো অপশ্যন এ আছে কি 1961, অপশ্যন বি 1965, অপশ্যন চি 1963 আৰু অপশ্যন ডি আছে 1969। চ' কিমান চনত 14টা বাণিজ্যিক বেংক, কমাৰ্চিয়েল বেংক নেশ্যনেলাইজ কিমান চনত কৰা হৈছিল? 1969, অপশ্যন ডি। ষ্টেট বেংক অফ ইণ্ডিয়াৰ পূৰ্ব নাম কি আছিল? প্ৰিভিয়াছ নেম বা ষ্টেট বেংক অফ ইণ্ডিয়াৰ পূৰ্ব নামটো কি আছিল? অপশ্যন এ কি ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া, অপশ্যন বি আছে ইম্পেৰিয়েল বেংক অফ হিন্দুস্তান, অপশ্যন চি আছে ইম্পেৰিয়েল বেংক অফ বেংগল, অপশ্যন ডি আছে ইম্পেৰিয়েল বেংক অফ মাদ্ৰাছ। চ' ষ্টেট বেংক অফ ইণ্ডিয়াৰ পূৰ্ব নাম আছিল ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া, অপশ্যন এ হ'ব এইটোৰ এনচাৰ। কিমান চনত ভাৰতীয় ৰিজাৰ্ভ বেংক স্থাপন কৰা হৈছিল? অপশ্যন এ আছে 1931, অপশ্যন বি 1928, অপশ্যন চি 1935, এইটো 1935 দিয়া গৈছে। চ' এইটোৰ এনচাৰ হ'ব কি অপশ্যন 1935, এইটো ছিক্স কৰি লওক, এতিয়া মিলিব, অপশ্যন চি টিক কৰিম। 1935ত এজ পাৰ RBI এক্ট, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এক্ট কিমান আছিল 1934, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এক্ট 1934 মতে 1935 চনত ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া স্থাপন কৰা হৈছিল। চ' আমাক সুধিছে কেতিয়া স্থাপন কৰা হৈছিল, এনচাৰ কি হ'ব 1935। অৰ্থবিজ্ঞানৰ সম্পদ ভিত্তিক সংজ্ঞাটো কোনে আগবঢ়াইছিল? অপশ্যন এ আলফ্ৰেড মাৰ্শ্বেল, অপশ্যন বি আডাম স্মিথ, অপশ্যন চি ৰবিনছ, নে অপশ্যন ডি নৰ্ডাছ। চ' এইটোৰ এনচাৰ কি হ'ব? অৰ্থ সম্পদ ভিত্তিক সংজ্ঞা, সম্পদ ভিত্তিক আডাম স্মিথে আগবঢ়াইছিল, অপশ্যন কি হ'ব? অপশ্যন বি। অৰ্থবিজ্ঞানৰ কল্যাণ ভিত্তিক সংজ্ঞাটো কোনে আগবঢ়াইছিল? অপশ্যন এ আছে কি আডাম স্মিথ, অপশ্যন বি আলফ্ৰেড মাৰ্শ্বেল, অপশ্যন চি ৰবিনছ, নে অপশ্যন ডি নৰ্ডাছ। এইটোৰ এনচাৰ কি হ'ব? কল্যাণ ভিত্তিক সুধিছে, আমাৰ আগতে কি আছিল সম্পদ ভিত্তিক, সম্পদ ভিত্তিকটো আগবঢ়াইছিল আডাম স্মিথে। চ'
আৰু কল্যাণ ভিত্তিকটো আগবাৰিছিল আলফ্রেড মার্শালে মনত ৰাখিব এটো কল্যাণ ভিত্তিক সংজ্ঞাটো আলফ্রেড মার্শালে আগবাৰিছিল অপচন বি বাজেট শব্দটো কি ভাষাৰ বৌগেট শব্দৰ পৰা আহিছে মনত ৰাখিব বাজেট শব্দটো এই কেতিয়াবা শব্দটো দেখ বৌগেট শব্দৰ পৰা আহিছে মনত ৰাখিব বৌগেট আৰু কি ভাষা হ'ব এইটো অপচন এ আছে কি গ্ৰীক ভাষাৰ পৰা অপচন বি ফৰাচী ভাষাৰ পৰা অপচন সি লেটিন ভাষাৰ পৰা নে অপচন ডি অপৰৰ এটাও নহয় এইটো কি বাজেট শব্দটো ফৰাচী ভাষাৰ বগেট শব্দৰ পৰা আহিছে আনচাৰ কি হ'ব ফৰাচী ভাষাৰ অপচন বি জিৰ' বেছ বাজেটিং শূন্য ভিত্তিক বাজেটখন প্ৰথমে কিমান চনত উপস্থাপন কৰা হৈছিল অপচন এ আছে 1969 অপচন বি আছে 1984 অপচন সি আছে 1986 আৰু অপচন ডি আছে কি 1981 চ' এইটোৰ এনচাৰ কি হ'ব জিৰ' বেছ বাজেটিং শূন্য ভিত্তিক বাজেট প্ৰথমে 1986ত উপস্থাপন কৰা হৈছিল অপচন চি আৰ টি জি এছৰ সম্পূৰ্ণ নামটো কি আৰ টি জি এছৰ সম্পূৰ্ণ নামটো কি হ'ব অপচন আছে কি ৰিয়েল টাইম গ্ৰছ ছেটেলমেণ্ট অপচন বি ৰিয়েল টাইম গ্ৰছ ছিষ্টেম অপচন চি কি আছিল ৰিয়েল টাইম জেনেৰেল ছেটেলমেণ্ট অপচন ডি ৰিয়েল টাইম গ্ৰছ ছিষ্টেম চ' আৰ টি জি এছৰ সম্পূৰ্ণ নামটো হৈছে কি ৰিয়েল টাইম সম্পূৰ্ণ যোনটো ফুল ফৰ্ম ৰিয়েল টাইম গ্ৰছ ছেটেলমেণ্ট অপচন এ হ'ব এইটোৰ এন ই এফ টি সম্পূৰ্ণ নামটো কি ফুল ফৰ্ম অফ এন ই এফ টি অপচন এ আছে নেশ্যনেল এক্সচেঞ্জ অফ ফাণ্ড ট্ৰান্সফাৰ অপচন বি আছে নেশ্যনেল ইলেক্ট্ৰনিক ফাইনেন্সিয়েল ট্ৰান্সফাৰ অপচন চি আছে নেট ইলেক্ট্ৰনিক ফাণ্ড ট্ৰান্সফাৰ আৰু অপচন ডি নেশ্যনেল ইলেক্ট্ৰনিক ফাণ্ড ট্ৰান্সফাৰ এইটোৰ এনচাৰ কি হ'ব এন ই এফ টি মানে কি নেশ্যনেল ইলেক্ট্ৰনিক ফাণ্ড ট্ৰান্সফাৰ অপচন ডি হ'ব এইটোৰ এনচাৰ তলৰ কোনজন অৰ্থনীতিবিদৰ মতে অৰ্থবিজ্ঞান নিৰপেক্ষ বিজ্ঞান অপচন এ আছে কি মাৰ্শেল অপচন বি ৰবিনছ অপচন চি পেইণ্ট আৰু অপচন ডি আডাম স্মিথ চ' এইটো কি হ'ব এইটোৰ এনচাৰ হ'ব কি ৰবিনছ অপচন বি অৰ্থবিজ্ঞানত উৎপাদন বুলিলে কোনটোক বুজায় অপচন এ কি বস্তুৰ উপযোগিতা বৃদ্ধি বা সৃষ্টি কৰা অপচন বি বস্তুৰ উপযোগিতা ধ্বংস কৰা অপচন চি বস্তুৰ উপযোগিতা হ্ৰাস কৰা আৰু অপচন ডি আছে বস্তুৰ পৰিমাণ বৃদ্ধি কৰা চ' অৰ্থবিজ্ঞানত উৎপাদন বুলিলে বস্তুৰ উপযোগিতা বৃদ্ধি বা সৃষ্টি কৰাটোক বুজায় অপচন হ'ব এ আজিলৈ এইখিনি আছিল বন্ধু বান্ধৱী অকল আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে অন্য এটা ভিডিঅ'ত আমি ইকনমিক্সৰ অতি 20টা গুৰুত্বপূৰ্ণ এম চি কিউ টাইপ কুৱেশ্যন আলোচনা কৰিম ভিডিঅ'টো ভাল পাইছে যদি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ